সৰু সঁচাই কংকন উপস্থিত আছে কংকন আমি আপোনাৰ সৈতে সংযোগ স্থাপন কৰিছোঁ সৰু সঁচাইত আপুনি উপস্থিত আছে কালিৰ দিনটোত এক ঐতিহাসিক ক্ষণৰ সাক্ষী হ'ল ৰাজ্যবাসী আৰু বিশ্ব অভিলেখ পঢ়িলে আজিৰ দিনটোত তেওঁলোকৰ বাবে বিশেষ কিয়নো আজি প্ৰধানমন্ত্ৰীৰ সন্মুখত তেওঁলোকে বিহু নৃত্য পৰিৱেশন কৰিব গতিকে সৰু সঁচাইত সামগ্ৰিক পৰিৱেশ আমি আপোনাৰ পৰা জানিম আৰু লগতে প্ৰধানমন্ত্ৰীগৰাকী যিহেতু আহিব নিৰাপত্তাৰ ক্ষেত্ৰতে হওক বা ঢুলীয়া নাচনিৰ ব্যস্ততাৰ কথাই হওক সৰু সঁচাই সামগ্ৰিক পৰিৱেশ আমাক জনাব হয় চাওক আমি যিহেতু ৰাতিপুৱা ভাগত উপস্থিত হৈছোঁ আৰু এই এই মুহূৰ্তত আমি সৰু সজাই যি ষ্টেডিয়ামৰ বাহিৰ ভাগত উপস্থিত আছোঁ আৰু দেখুৱাইছোঁ এটা এটা উপস্থিত হৈ আছে কিছু সময়ৰ পাছত আচলতে সকলোবোৰ দল উপস্থিত দেখিবলৈ পাইছোঁ বিভিন্ন জনগোষ্ঠীৰ নৃত্য আছে আভা জনগোষ্ঠীয় যি নৃত্য আছে সেই সকলো নৃত্য যি দলসমূহ আছে সেই দলসমূহ আচলতে মোদীক আদৰ প্ৰধানমন্ত্ৰী মোদীক আদৰ বাবে সেয়া সাজু হৈছে ভিতৰ ভাগত যদি কওঁ ভিতৰ ভাগত বিহু পৰিৱেশন কৰা হ'ব আৰু বাহিৰ ভাগত আমি তেখেতসকলৰ প্ৰদৰ্শন কৰা হ'ব যি বিয়লি ভাগত যিহেতু মোদী আহি উপস্থিত হ'ব প্ৰধানমন্ত্ৰী আৰু সেই প্ৰধানমন্ত্ৰীগৰাকীৰ আগত কি ধৰণে আচলতে সাজু হৈছে তাৰ বাবে আমি এই মুহূৰ্তত এয়া প্ৰস্তুতিৰ দৃশ্যাংশ দেখুৱাইছোঁ যিসমূহ জিলা আছিল সেই জিলাৰ প্ৰতিগৰাকী প্ৰতিখন জিলাৰ পৰা আচলতে নাচনীসমূহ আহি উপস্থিত হৈছে আৰু বিয়লি পাঁচ বাজি ত্ৰিছ মিনিটৰ আচলতে সৰু সজাই ভিতৰ ভাগত এয়া যি কাইলৈ যি বিশ্ব অভিলেখ গঢ়াৰ বিহু ইতিমধ্যে ৰাজ্যবাসীয়ে দেখিলে সেই বিহু বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠিত কৰা সেই বিহু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আগত প্ৰদৰ্শন কৰা হ'ব আৰু ইতিমধ্যে আমি এ এটা এটাকৈ আমি দৃশ্যাংশ দেখুৱাই গৈ আছোঁ এয়া সৰু সজাই বাহিৰভাগৰ দৃশ্যাংশ পোনপ্ৰথমে যদি ক'বলৈ যাওঁ এইমছত এইমছত প্ৰধানমন্ত্ৰী মোদীৰ প্ৰথমটো অনুষ্ঠান আছে আৰু সেই এইমছৰ অনুষ্ঠানৰ পাছতে হাইক'ৰ্টত উপস্থিত হ'ব হাইক'ৰ্টৰ পৰা আমি যদি ক'বলৈ যাওঁ গুৱাহাটী হাইক'ৰ্টৰ পৰা পোনে পোনে কলাক্ষেত্ৰলৈ ৰাওনা হ'ব কলাক্ষেত্ৰত ৰাওনা হোৱাৰ পূৰ্ব পৰৱৰ্তী পৰ্যায়ত কইনাধৰালৈ যাব আৰু কইনা ধৰা যোৱাৰ পাছতে আমি যদি ক'বলৈ যাওঁ তাৰ পৰৱৰ্তী পৰ্যায়ত কইনাধৰাৰ পৰা আকৌ ৰাওনা হ'ব যি সৰু সজাই ষ্টেডিয়াম আছে সেই সৰু সজাই ষ্টেডিয়ামলৈ ৰাওনা হ'ব আৰু সৰু সজাই ষ্টেডিয়ামত ৰাওনা হৈ প্ৰদৰ্শন কৰা হ'ব আৰু এয়া আমি যিহেতু দেখুৱাই আছোঁ দৃশ্যাংশ বহিৰ্ভাগৰ দৃশ্যাংশ দেখুৱাই আৰু ইতিমধ্যে প্ৰতিখন জিলাৰে যি নাচনিসমূহ আছে সেই নাচনীসমূহ আহি পাইছে আৰু আমি যদি ক'বলৈ যাওঁ পাঁচ বাজি ত্ৰিছ মিনিটত অনুষ্ঠান আছে বিহু প্ৰদৰ্শন কৰা এঘাৰ হাজাৰ তিনিশ চাৰিগৰাকী যি নৃত্যশিল্পী আছে সেই নৃত্যশিল্পীসকলৰ এই তেখেতসকলক নৃত্যশিল্পীসকলক তেখেতক নাচিব তেখেতসকলে প্ৰধানমন্ত্ৰী মোদীৰ আগত এয়া বিহু পৰিৱেশন কৰিব আৰু এইধৰণে প্ৰতিগৰাকী যি নাচনী আছে সেই নাচনিসমূহ আহি ইতিমধ্যে সৰু সজাই ষ্টেডিয়ামত উপস্থিত হৈছে বিয়লি ভাগত মোদীক আদৰ হ'ব আৰু এই আদৰৰ বাবে আচলতে প্ৰস্তুতিও ইতিমধ্যে যিসমূহ বিভিন্ন জনগোষ্ঠীয় নৃত্য আমি ক'বলৈ যাওঁ সেয়া সত্ৰীয়া নৃত্যও ইতিমধ্যে সাজু কৰি ৰখা হৈছে ৰাভা নৃত্য সাজু বিভিন্ন জনগোষ্ঠীয় যি নৃত্য আছে সেই নৃত্যসমূহ আচলতে প্ৰতিখন জিলাৰ পৰা এই ধৰণে নাচনিসমূহ আহি পাইছে আৰু কেনেকুৱা ধৰণৰ উৎসুক আমি জানিবলৈ চেষ্টা কৰিম ক'ৰ পৰা আহিছে আপোনালোকে আমি বৰপেটা জিলাৰ পৰা আহিছোঁ আজি প্ৰধানমন্ত্ৰী মোদীৰ আগত আপোনালোকে বিহু পৰিৱেশন কৰিব অনুভৱ যে মোদীৰ আগত আপুনি বিহুটো পৰিৱেশন কৰিব পাৰিব হয় আমাৰ খুবেই ভাল লাগিছে কাৰণ এঘাৰ হাজাৰ মানুহে পাৰ্ফৰ্ম কৰিব তাৰে ভিতৰত যে বৰপেটা জিলাৰ যে আমি এইখিনি আহিব পাৰিছোঁ আমাৰ খুবেই ভাল লাগিছে আমি বৰপেটা জিলা হৈ ৰিপ্ৰেজেণ্ট কৰিব পাৰিছোঁ সেইটো বহুত আমাৰ মনৰ পৰা মানে কিমান ভাল লাগিছে সেইটো আমি বুজাব নোৱাৰোঁ খুবেই এটা প্ৰাউড মুমেণ্ট আমাৰ কাৰণে আৰু আজি প্ৰাইম মিনিষ্টাৰৰ আগত আমি পাৰফৰ্ম কৰিম এটা বহুত নিজৰ কাৰণে সদায় মনত থাকি যোৱা

সেয়াই আৰু ভাল লাগিছে বহুত বেছি ভাল লাগিছে ধন্যবাদ জনাইছোঁ আৰু এইধৰণে আচলতে যিসমূহ নাচনি আছিলে সেই নাচনিসমূহ আহি উপস্থিত হৈছে আৰু এয়া দৃশ্যাংশ আমি দেখুৱাই গৈ আছোঁ এইধৰণে আচলতে ক'ব লাগিব যে প্ৰতিগৰাকী যি প্ৰতিখন যি জিলা আছে সেই জিলাৰ পৰা আচলতে এই ধৰণে বিহুৱাসকল নাচনী ঢুলীয়া সকলো আহি আচলতে উপস্থিত হৈছে সৰু সজাই ষ্টেডিয়ামত আৰু আমি যদি ক'বলৈ যাওঁ কিছু মুহূৰ্তৰ পাছতে এয়া সৰু সজাই ষ্টেডিয়ামৰ বাহিৰভাগ আচলতে উৎসৱমুখৰ পৰিৱেশৰ হৈ উঠিব বুলি ক'ব পাৰি আৰু গঢ়ি তোলা হৈছে কাৰণ বিহুৰ যি আজি প্ৰধানমন্ত্ৰী মোদীয়ে আহি উপস্থিত হ'ব তাৰ পৰিপ্ৰেক্ষিতত আমি ক'ব পাৰোঁ যি লালমাটিৰ পৰা যি গ গণেশ লালমাটিৰ পৰা যি গড়চুক সংযোগী পথ আছে সেই লালমাটিৰ পৰা গড়চুক সংযোগী পথৰ প্ৰায় যি অংশ পথ আছে সেই পথৰ আচলতে চলাচল কিছু আচলতে শিথিল কৰা হৈছে কাৰণ বহিৰাগত যিসমূহ বাহন আছে বা বাহিৰৰ পৰা যিসমূহ বাহন আছে সেই বাহন পালন যে আহ সোমাব তেখেতক বাধা প্ৰদান কৰা হৈছে ভিতৰলৈ প্ৰৱেশ কৰাত আহ যিসমূহ লঘু বাহন আছে সেই লঘু বাহনসমূহকো প্ৰৱেশ কৰাত বাধা নিয়োগ কৰা হৈছে যিসমূহ স্থানীয় যিসমূহ বাহন আছে সেই বাহনসমূহ কেৱল প্ৰৱেশ কৰিবলৈ দিয়া হৈছে আৰু এই ধৰণে আচলতে প্ৰতিখন জিলাৰ পৰাই যিসমূহ বিহু বিহু আছিল সেই বিহুৱাসকল আহি উপস্থিত হৈছে আৰু ইয়াৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ সৰু সজাই বাহিৰভাগৰ আৰু বিয়লি পাঁচ বাজি ত্ৰিছ মিনিটত আচলতে এয়া বিহু নৃত্য উপভোগ কৰিব সমগ্ৰ অসমবাসীয়ে মোদীয়ে আচলতে উপভোগ কৰিব প্ৰধানমন্ত্ৰী মোদীৰ আগত পৰিৱেশন কৰা হ'ব